দুমাহ জুৰি যুদ্ধ জৰ্জৰিত পৰিস্থিতি। এই যুদ্ধ জৰ্জৰিত পৰিস্থিতিত হাজাৰ হাজাৰ লোকে প্ৰাণ হেৰুৱাইছে। এইবাৰ পিছে ইজৰাইলী সেনাৰ সন্মুখত আন এক নতুন বিপদ। এই নতুন বিপদ হিজবুল্লাহ হামাস নহয় বা তালিবান নহয়, এই নতুন বিপদ হৈছে ছিগেলা। ছিগেলাক লৈ এতিয়া শংকিত হৈ পৰিছে ইজৰাইল প্ৰশাসনৰ উপৰিও আমেৰিকা যুক্তৰাষ্ট্ৰ। ভয়াৱহ পৰিস্থিতি এতিয়া মধ্যপ্ৰাচ্যত ছিগেলাক লৈ। মধ্যপ্ৰাচ্যত এতিয়া মাৰাত্মক ৰূপ ধাৰণ কৰিছে ছিগেলাই। ইজৰাইলী সেনাই যি সময়ত যুদ্ধত অৱতীৰ্ণ হৈ আছে, সেই সময়ত এতিয়া ছিগেলাই সৃষ্টি কৰিছে সন্ত্ৰাসৰ। হামাছৰ বিৰুদ্ধে গাজাত যুদ্ধত ব্যস্ত ইজৰাইলী সেনাৰ মাজত এতিয়া বিয়পিছে ছিগেলাৰ ভাইৰাছ। ছিগেলাক লৈ এতিয়া শংকিত আমেৰিকাৰ স্বাস্থ্য সংস্থা CDC। CDC ইতিমধ্যে এক প্ৰতিবেদন প্ৰকাশ কৰিছে এই সন্দৰ্ভত, আৰু ইজনৰ পিছত সিজন যিহেতু ইজৰাইলী সেনা আক্ৰান্ত হৈছে ছিগেলাত। এই CDCৰ তথ্য অনুসৰি ইজনৰ পিছত সিজন ইজৰাইলী সেনা আক্ৰান্ত হৈছে, আৰু আক্ৰান্ত জোৱানক ইতিমধ্যে কোৱাৰেণ্টাইন চিকিৎসাৰ বাবে চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে। আক্ৰান্ত ব্যক্তিৰ মল মূত্ৰৰ পৰা ভয়ংকৰ ৰূপত বিয়পিছে ছিগেলা। যিসকল ইজৰাইলী সেনা ইতিমধ্যে যুদ্ধত আছে সেইসকল লোকৰ বাবে অনাময় ব্যৱস্থাৰ সুৰক্ষিত নহয়, যাৰ বাবে এনে ব্যৱস্থাৰ সৃষ্টি হৈছে। ছিগেলাত আক্ৰান্ত ব্যক্তিয়ে প্ৰস্তুত কৰা খাদ্যৰ পৰাও সংক্ৰমিত হৈছে এই ৰোগ। আক্ৰান্ত ব্যক্তিহঁতে খোৱা বোৱা কৰিলেও এই ৰোগ সংক্ৰমিত হোৱাৰ আশংকা প্ৰকাশ কৰিছে CDCৰ তৰফৰ পৰা। দুৰ্বল অনাময় ব্যৱস্থা আৰু অসুৰক্ষিত খাদ্য সেৱনৰ বাবে আক্ৰান্ত হৈছে বহু ইজৰাইলী সেনা। ছিগেলাত আক্ৰান্ত ইজৰাইলী সেনাৰ সংখ্যা বৃদ্ধিক লৈ এতিয়া বিপদত পৰিছে ইজৰাইল প্ৰশাসন। ইজৰাইল প্ৰশাসন এতিয়া এই অৱস্থাক লৈ এতিয়া এই পৰিস্থিতিক লৈ এতিয়া ভয় আতংকিত হৈ পৰিছে। কিয়নো যি সময়ত মধ্যপ্ৰাচ্যত ইজৰাইলী সেনাৰ সন্মুখত ইটোৰ পাছত সিটোৰ বিদ্ৰোহী সংগঠনৰ সদস্যই মূৰ দুৱাবলৈ বাধ্য হৈছিল বা বহু বিদ্ৰোহী সংগঠনৰ লোকে প্ৰাণ হেৰুৱাব লগা হৈছিল, তেনে সময়ত কিন্তু ইজৰাইলী সেনা এতিয়া দুৰ্বল হৈ পৰিছে। ইজৰাইলী সেনা দুৰ্বল হোৱাৰ কাৰণেই হৈছে এতিয়া ছিগেলা। ছিগেলা এতিয়া ভয়াৱহ ৰূপ ধাৰণ কৰিছে মধ্যপ্ৰাচ্যত, আৰু যিহেতু গাজাত ইতিমধ্যে বহু শিবিৰ পাতিছেগৈ ইজৰাইলী সেনাই। গাজাৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ইজৰাইলী সেনাই দখল কৰিছে। ইজৰাইলী সেনাৰ নৌ বাহিনীয়ে হওক বা স্থল সেনাই হওক, বহু ইজৰাইলী সেনাই ইতিমধ্যে গাজাৰ উত্তৰ দক্ষিণ প্ৰান্তত শিবিৰ পাতি ইতিমধ্যে গাজা দখল কৰিছে। বহু গাজাত থকা বহু পেলেষ্টাইনী লোকে ইতিমধ্যে গাজা এৰি পলায়ন কৰিছে বিভিন্ন প্ৰান্তলৈ। আৰু তাৰ পাছতে এতিয়া যিসকল ইজৰাইলী সেনাই গাজাত বাহৰ পাতিছিল, সেই বাহৰ পতা লোকসকললৈ ইজৰাইলৰ তৰফৰ পৰা খাদ্য প্ৰেৰণ কৰা হৈছিল। কিন্তু সেই ইজৰাইলৰ পৰা গাজা পাই গৈ মানে খাদ্যসমূহ দূষিত হৈ পৰে, ঠাণ্ডা হৈ পৰে, আৰু সেই ঠাণ্ডা খাদ্য তেওঁলোকে গৰম নকৰাকৈ খাইছে বা অসুৰক্ষিতভাৱে খাদ্য সেৱন কৰাৰ ফলত এতিয়া এনেধৰণে দুৰ্বল হৈ পৰিছে ইজৰাইলী সেনা। ইজৰাইলী সেনাৰ সন্মুখত মুঠতে ইটোৰ পাছত সিটো বিপদ দেখিবলৈ পোৱা গৈছে এতিয়া। এই বিপদ হামাছ বা তালিবানী সদস্য বা অন্যান্য বিদ্ৰোহী সংগঠনৰ হিজবুল্লাহৰ বাবে এই আক্ৰমণ সন্ত্ৰাস নহয়, এই সন্ত্ৰাস এতিয়া ছিগেলাৰ বাবে হৈছে। আৰু ছিগেলাই এতিয়া যি পৰিস্থিতিৰ সৃষ্টি কৰিছে মধ্যপ্ৰাচ্যত, বিশেষকৈ ইজৰাইলী সেনাৰ মাজত, এই ইজৰাইলী সেনাৰ মাজত এই পৰিস্থিতিক লৈ এতিয়া শংকিত হৈ পৰিছে সমগ্ৰ ইজৰাইল প্ৰশাসনৰ উপৰিও আমেৰিকাৰ বিভিন্ন স্বাস্থ্য সংস্থা। আমেৰিকাৰ বিভিন্ন স্বাস্থ্য সংস্থাৰ তৰফৰ পৰা এই তথ্য মুকলি কৰি উল্লেখ কৰা হৈছে যে ইজৰাইলী সেনাৰ এতিয়া ইজনৰ পিছত সিজন আক্ৰমণ হৈ পৰিছে। আৰু ছিগেলাৰ যিসমূহ লক্ষণ, প্ৰথমতে জ্বৰ হ'ব, পানী লগা হ'ব, ডায়েৰিয়া হ'ব, আৰু সাধাৰণ এইসমূহ লক্ষণ যদি তেওঁলোকে সাধাৰণ বুলি ধৰি লৈ চিকিৎসকৰ ওচৰলৈ নাযায়, তেনেহ'লে এই ৰোগ তেজলৈকে বিয়পে আৰু তাৰ পাছতে অধিক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হয়। আৰু এই ছিগেলাত আক্ৰান্ত হৈ এতিয়া বহু ইজৰাইলী সেনা ইতিমধ্যে কোৱাৰেণ্টাইন কৰিব লগা হৈছে আৰু তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু এই ইজৰাইলী সেনাসকলে যিসকলে ইতিমধ্যে সংক্ৰমিত হৈছে, এইসকল সংক্ৰমিতৰ সংস্পৰ্শলৈ যদি আহিছে, তেনেহ'লে তেওঁলোকো সেই যিসকলেই সংস্পৰ্শলৈ আহিছে তেওঁৱেই এতিয়া আক্ৰান্ত হৈছে। মুঠতে গাজাত বাস কৰা এতিয়া প্ৰত্যেকগৰাকী ইজৰাইলী সেনাই এতিয়া এই ছিগেলাত আক্ৰান্ত হোৱাত এতিয়া মধ্যপ্ৰাচ্যত যুদ্ধৰ কি পৰিস্থিতিৰ সৃষ্টি হ'ব তাক লৈ এতিয়া চৰ্চা চলিছে। সমগ্ৰ বিশ্বতে এই বিষয়টোক লৈ চৰ্চা চলিছে, কিয়নো ইজৰাইলী সেনা যদি দুৰ্বল হৈ থাকে, তেনেহ'লে যুদ্ধ জৰ্জৰিত এই পৰিস্থিতি তেতিয়াহ'লে গাজাৰ যে বৃহৎ জয় হ'ব সেই কথা নিশ্চিত হৈ পৰিছে। মধ্যপ্ৰাচ্যত এতিয়া ইজৰাইল সেনাই পূৰ্বৰে পৰা যি পৰাক্ৰম প্ৰদৰ্শন কৰি আহিছিল, এই ছিগেলাৰ বাবেই এতিয়া এই পৰাক্ৰমৰ অৱসান ঘটিবলৈ গৈ আছে। কিয়নো ইজৰাইলী সেনা ইতিমধ্যে দুৰ্বল হৈ গৈ আছে ছিগেলাত আক্ৰান্ত হোৱাৰ বাবেই। আৰু মধ্যপ্ৰাচ্যত এই ভয়াৱহ পৰিস্থিতিক লৈ এতিয়া ইজৰাইল প্ৰশাসনৰ লগতে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু আমেৰিকাৰ বিভিন্ন স্বাস্থ্য
সংস্থা সমূহে স্বাস্থ্য সংস্থা সমূহে সংকিত হৈ ইতিমধ্যে প্ৰতিবেদন প্ৰকাশ কৰিছে আৰু সিগেলাৰ পৰা কিদৰে বাছি থাকিব তাৰ বাবে বারে বারে পৰামৰ্শ প্ৰদান কৰা হৈছে কিন্তু এই মুহূৰ্তত কব লাগিব গাজাত যিসকল লোক আছে গাজাত যিসকল ইজৰাইলী লোক আছে সেই ইজৰাইলী লোকসকল ইজৰাইলী সেনাক এতিয়া তাৰ পৰা বাছি থাকিবলৈ সিগেলাৰ পৰা বাছি থাকিবলৈ বিভিন্ন ধৰণৰ চিকিৎসকৰ তৰফৰ পৰা পৰামৰ্শ আগবঢ়োৱা হৈছে কিন্তু এই যে সিগেলাৰ পৰা যেতিয়া তেওঁলোকে মুক্তি পাব তেতিয়ালৈকে কিন্তু যথেষ্ট সময় গতিকে এই সময়খিনিত এতিয়া হামাছে হওক বা হিজবুল্লাই হওক তালিবানেই হওক বা ইৰাণৰ অন্যান্য কুটিবিদ্ৰোহী সংগঠনেই হওক কিন্তু ইজৰাইলৰ সন্মুখত এতিয়া বিনা প্ৰত্যাহ্বানেৰে বিজয় নিশ্চিত কৰিবলৈ সক্ষম হ'ব নেকি তাক লৈও এতিয়া সমগ্ৰ বিশ্বতে চৰ্চা অব্যাহত আছে মুঠতে সিগেলাৰ বাবে এতিয়া শংকিত হৈ পৰিছে ইজৰাইলী প্ৰশাসন বেঞ্জামিন নেতানিয়াহুৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ যিৰ পূৰ্বৰ হুংকাৰ আছিল সেই হুংকাৰক এতিয়া হুংকাৰৰ সন্মুখত এতিয়া বৃহৎ প্ৰত্যাহ্বান হিচাপে থিয় হৈছে এই সিগেলা ভাইৰাছ সিগেলা ভাইৰাছৰ বাবে ইজনৰ পিছত সিজন ইজৰাইলী সেনা আক্ৰান্ত হৈছে আৰু আক্ৰান্ত এই সেনাসকলে এতিয়া মৃত্যুৰ সৈতে যুঁজি থাকিব লগা হৈছে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছে তেওঁলোকৰ সংস্পৰ্শলৈ যাবলৈ দিয়া হোৱা নাই আৰু তাৰ বাবে এতিয়া সংখ্যা বৃদ্ধি পাইছে ইজৰাইলী সেনা যি চিগেলাত আক্ৰান্ত ইজৰাইলী সেনাৰ সংখ্যা বৃদ্ধি হৈছে আৰু তাৰ বাবে এইসকল এতিয়া গাজাৰ যি উত্তৰ দক্ষিণ প্ৰান্ত তেওঁলোকে ইতিমধ্যে শিবিৰ পাতিছিল গাজা দখল কৰিছিল সেইসকল এতিয়া ইজৰাইলী সেনা পুনৰ ইজৰাইললৈ উভতি আহিব লাগিব নেকি নিজৰ চিকিৎসাৰ বাবে বা নিজৰ স্বাস্থ্যৰ কথা চিন্তা কৰি এওঁলোক উভতি আহিব লাগিব নেকি তাক লৈও আচলতে তেওঁলোকৰ মনত প্ৰশ্ন উত্থাপন হৈছে নিজৰ মনতে তেওঁলোক আচলতে শংকিত হৈ পৰিছে আৰু তাৰপাছত যেতিয়া ইজৰাইলী সেনা যেতিয়া এনেদৰে দুৰ্বল হৈ পৰিব চিগেলাৰ বাবে তাৰপাছতে মধ্যপ্ৰাচ্যত কিন্তু পুনৰ শক্তিশালী ৰূপ ল'ব হামাছ হিজবুল্লাহ বা অন্যান্য কুটিবিদ্ৰোহী সংগঠনেই হওক বা তালিবানী সংগঠনেই হওক মুঠতে পেলেষ্টাইনৰ সমৰ্থনত থকা সকলো সংগঠনেই বা সকলো দেশে এতিয়া শক্তিশালী হৈ পৰিব পাৰে ইজৰাইলৰ বিৰুদ্ধে আৰু ইতিমধ্যে যিহেতু ইজৰাইলৰ বিৰুদ্ধে বহু ইছলামিক ৰাষ্ট্ৰই সমৰ্থন আগবঢ়াইছিল পেলেষ্টাইনক কিন্তু সমূহ ইছলামধৰ্মী ৰাষ্ট্ৰৰ প্ৰত্যাহ্বান জনাই ইজৰাইল প্ৰশাসনৰ তৰফৰ পৰা পৰাক্ৰম প্ৰদৰ্শন কৰি থকা হৈছিল আজি দুমাহজোৰা যি যুদ্ধ সেই দুমাহজোৰা যুদ্ধত ইজৰাইলৰো ইতিমধ্যে বহু নাগৰিকৰ মৃত্যু হৈছে বহু সেনাৰ মৃত্যু হৈছে কিন্তু তাৰ পাছতো পিছমুখী অহা নাছিল ইজৰাইল সেনা ইজৰাইল সেনাৰ যি বল শক্তি সমগ্ৰ বল শক্তিক লৈ এতিয়া সমগ্ৰ বিশ্বতে চৰ্চা চলিছিল কিন্তু এই চৰ্চা এতিয়া তল পৰিব নেকি চিগেলাৰ বাবে কিয়নো এই চিগেলাৰ বাবে এতিয়া ক্ৰমান্বয়ে দুৰ্বল হৈ পৰিছে ইজৰাইলী সেনা ইজৰাইলী সেনাক যি খাদ্য তেওঁলোকে গাজাত যিহেতু উত্তৰ দক্ষিণ প্ৰান্তত ইতিমধ্যে শিবিৰ পাতিছে গাজাত অহৰ্নিশে যিহেতু দিনে ৰাতি যুদ্ধ চলি আছে দুমাহজুৰি এই যুদ্ধ চলি আছে মাত্ৰ মাজত কেইটামান দিনৰ যি যুদ্ধবিৰতি আছিল তাৰ পাছতে অধিক ভয়াৱহ হৈ পৰিছে পৰিস্থিতি কিন্তু তাৰপাছত উত্তৰ দক্ষিণ গাজাত যিসকল ইজৰাইলী সেনাই বাহৰ পাতি দিনে নিশাই যুদ্ধ অব্যাহত ৰাখিছে এই যুদ্ধত ব্যস্ত থকা এইসকল ইজৰাইলী সেনাৰ বাবে ইজৰাইলৰ তৰফৰ পৰা খাদ্য পঠিওৱা হয় ইজৰাইলী নাগৰিকে বনোৱা খাদ্য পঠিওৱা হয় বা অন্যান্য সেনাৰ শিবিৰত প্ৰস্তুত কৰা খাদ্য পঠিওৱা হয় আৰু এইসকল ইজৰাইলী সেনাই উত্তৰ দক্ষিণ গাজাত যিহেতু অস্থায়ীভাৱে এতিয়া শিবিৰ পাতি লৈছে এই অস্থায়ীভাৱে শিবিৰ পতাত যি অনাময় ব্যৱস্থা তেওঁলোকে মলত্যাগৰ যি ব্যৱস্থা কৰি দিয়া হৈছিল সেই মলত্যাগৰ ব্যৱস্থা উন্নত নহয় যাৰ বাবে এতিয়া এনেদৰে ভাইৰাছ বিয়পিছে আৰু ভাইৰাছ বিয়পি ক্ৰমান্বয়ে তেওঁলোক আক্ৰান্ত হৈছে সংক্ৰমিত হৈছে সংখ্যা বৃদ্ধি পাইছে সংক্ৰমিত এই চিগেলাত সংক্ৰমিত ইজৰাইলী সেনাৰ সংখ্যা বৃদ্ধিক লৈ এতিয়া শংকিত হৈ পৰিছে সমগ্ৰ বিশ্ব যি সময়ত মধ্যপ্ৰাচ্যৰ এই যুদ্ধখনক লৈ চৰ্চিত হৈ আছিল কেতিয়া অৱসান ঘটিব কেতিয়া এই শান্ত পৰিৱেশ ঘূৰি আহিব তেনে সময়তে এতিয়া ইজৰাইল সেনাৰ সন্মুখত এক বৃহৎ প্ৰত্যাহ্বান হৈ দেখা দিছে চিগেলা যিমান বিদ্ৰোহী সংগঠনৰ শক্তিশালী আছিল উন্নত মাৰণাস্ত্ৰ প্ৰযুক্তিবিদ্যাৰ সন্মুখত ইজৰাইল কিন্তু মূৰ দোৱাবলগীয়া পৰিস্থিতি হোৱা নাছিল ইজৰাইলে নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈ প্ৰতিদিনেই আগবাঢ়ি গৈছিল নিজৰ মৃত্যুলৈকো তেওঁলোকে ভয় কৰা নাছিল সন্মুখত মৃত্যুলৈকো দিনে ৰাতি তেওঁলোকে যুঁজ কৰিছিল কিন্তু এতিয়া আৰু তেওঁলোক ক্ৰমান্বয়ে দুৰ্বল হৈ আহিছে কেৱল চিগেলাৰ বাবে ইজৰাইল সেনাৰ এই যি দুৰ্বলতা এই দুৰ্বলতাৰ সুযোগ ল'ব পাৰে শত্ৰুপক্ষই যাৰ বাবে পুনৰ গাজা ইজৰাইলৰ তৰফৰ পৰা খেৰাব পাৰে ইজৰাইলে ইতিমধ্যে গাজাৰ যি প্ৰান্ত দখল কৰিছে যিসমূহ অংশ দখল কৰিছে সেইসমূহ অংশ এৰি দি এতিয়া পুনৰ ইজৰাইললৈ উভতিব লাগিব নেকি তাক লৈ এতিয়া তেওঁলোকৰ মনত এক চিন্তাৰ উপমুকৰি হৈছে।